হাই ফ্ৰেণ্ডছ, গুড মৰ্ণিং। এয়া মই ৰাতিপুৱা এগিলাচ গৰম পানী লৈছোঁ খাবলৈ, যিহেতু ৰাতিপুৱা পানী খাব লাগে, সেইকাৰণে মই ৰাতিপুৱা এগিলাচ গৰম পানীৰে আৰম্ভ কৰোঁ। হাই ফ্ৰেণ্ডছ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে, মোৰো আপোনালোকৰ দুৱাত ভালে। আৰু আপোনালোক সকলোকে মই মোৰ চেনেললৈ স্বাগতম জনালোঁ। এতিয়া ৰাতিপুৱা 6টা বাজিছে আৰু মই ৰাতিপুৱাই একেবাৰে সাজি কাচি বাইদেউহঁতৰ ঘৰত যাবলৈ ওলাইছোঁ। আজি আচলতে আম্মাহঁত আৰু লগতে খুৰীহঁত কোনোবা কোনোবা আহিব, আৰু বেটা যিহেতু সৰু হৈ আছে, বায়ে ইমান কৰিব নোৱাৰে, সেইকাৰণে কৈছে, তাই মোক কৈছে কি ৰাতিপুৱা আহিবি, অলপ কামত সহায় হ'ব, সেইকাৰণে মই যাবলৈ ওলাইছোঁ। তেনেহ'লে চাই থাকক ভিডিঅ'টো, আপোনালোকক অলপ পিছত লগ পাই আছোঁ। এয়া মই বাইদেউহঁতৰ ঘৰত গৈ চাহ খাব লৈছিলোঁ, যিহেতু মই ঘৰত চাহ খাই যোৱা নাছিলোঁ, সেইকাৰণে মই তাতেই চাহখিনি খালোঁ। আৰু এইফালে বাইটি মই নাযাওঁতে ভাজিখিনি বহাই দিছিল, আৰু এইফালে মই মাংসৰ কাৰণে পিঁয়াজখিনি ভাজি আছিলোঁ। আৰু এইফালে আমাৰ বেটাক চাওকচোন, আমি এফালৰ পৰা চাফা কৰি আছোঁ আৰু বেটা এফালৰ পৰা লেতেৰা কৰি গৈ আছে। আৰু এইটো মই ডাঙৰ ভাগিন হয়, সি স্কুলত যাবলৈ ৰেডি হৈছে। আৰু এইফালে মই আলহীৰ কাৰণে এনেকৈ গিলাচখিনি আৰু পানীখিনি থৈ দিছিলোঁ, যিহেতু আলহী বহুতখিনি হয় ন, সেইকাৰণে মই আৰু এটা এটা গিলাচ দি থকা নাই, একেলগে গোটেইখিনি থৈ দিছোঁ। আৰু এইফালে মই চফাখিনিও ঠিক কৰি থৈছিলোঁ, যিহেতু আলহী আহিলে একো প্ৰব্লেম নহয়। আৰু এফালে মই চাহৰ কাৰণে নাস্তাখিনিও ৰেডি কৰি ৰাখিছিলোঁ, যিহেতু একেলগে ইমান কৰিব পৰা নাযায়। আৰু এইফালে আমাৰ চিকেন ৰেডি হৈ গ'ল, লগতে সেয়া মাংস এইখিনিও ৰেডি হৈছে, সেয়া মাছ, আৰু এইফালে আছে আমাৰ দালিখিনি, এই সকলোখিনি ৰেডি হৈ গ'ল। আৰু এইফালে আব্বা আহিছে, প্ৰথমতে আব্বাই সোমাই আহিছে, আৰু পিছফালে এয়া ভাইজান আৰু ভাইটি হয়, সেইটো দাদাৰ ল'ৰা হয়, দাদাৰ সৰু ল'ৰা। আৰু এইফালে মা, খুৰী, পেহী, এনেকৈ সিহঁতো সোমাই আহি আছে, আমাৰ আলহী আহি গ'ল। হাই ফ্ৰেণ্ডছ, এতিয়া 1টাই বাজিল আৰু ভিডিঅ' কৰা হোৱাই নাছিল, আলহী আহিল, চাহ খালে, লগতে ফুৰিব গ'ল, আৰু তেনেকৈ মোৰ ব্যস্ততাৰ কাৰণে ভিডিঅ' কৰা হোৱাই নাছিল। এতিয়া আলহীক ভাত দিবৰে সময় হ'ল, আৰু এয়া ভাত তৰকাৰী ৰেডি হৈছে। এতিয়া আলহী আহিলে ভাতকেইটা দি দিওঁ, তেনেহ'লে চাই থাকক ভিডিঅ'টো। আৰু যিহেতু এতিয়া ভাত দিবৰে সময় হৈছে, সেইকাৰণে মই গিলাচকেইটা পানীখিনি আৰু চালাডখিনি এনেকৈ ৰাখি থৈ দিছোঁ। এয়া আমাৰ বেটাক চাওকচোন কিমান উৎপাত কৰি আছে। আৰু ডাঙৰ ভাগিনটো আহি গ'ল স্কুলৰ পৰা, সি কাপোৰ খুলি আছিলে। আৰু এয়া আলহীক ভাত দিলোঁ, মতা মানুহখিনি আগতে দিলোঁ, আৰু পিছত মাহঁতক খুৰীহঁতক এনেকৈ দিলোঁ। হাই ফ্ৰেণ্ডছ, এতিয়া 7টাই বাজিল আৰু আলহী, মই তাৰ পৰা বাহঁতৰ ঘৰৰ পৰা আহিলোঁ, আৰু আলহী ইয়াতো আহিল, আলহী আহি পেলাই চাহ খাই গুচি গ'ল। মোৰ ভিডিঅ' আৰু কৰাই নহ'ল, যিহেতু বহুতখিনি ব্যস্ততা আছিলোঁ, তাৰ কাৰণে ভিডিঅ' কৰা নহ'ল। আৰু আলহী যোৱাৰ পিছত মই অলপ শুলোঁ, যিহেতু ভাগৰ লাগি আছিল দিনটো কাম কৰি। আৰু এতিয়া উঠি পেলাই মই অকণমান চাহ খাব লৈছোঁ। এয়া মই চাহ খাব লৈছিলোঁ, যিহেতু গাটো বহুত বেয়া লাগি আছিল, ভাবিলোঁ চাহ একাপ খালে গাটো ভাল লাগিব। হাই ফ্ৰেণ্ডছ, আজি নেক্সট ডে হয়, আৰু এইটো জেতুকাৰ থানি মই কালি বাহঁতৰ ঘৰৰ পৰা আনিছিলোঁ, আৰু এইটো কালি ব্যস্ততাৰ কাৰণে ৰোৱা হোৱাই নাছিল, আজি পুৱাতে মই এইটো এনেকৈ ৰুই দিলোঁ। পুৱা যিহেতু বৰষুণ দি আছিল, সেইকাৰণে মই এইটো ভাবিলোঁ পুৱাতে এইটো ৰুই দিওঁ। মই আৰু এটা ইয়াতে ৰুলোঁ, মই 2টা থানি ৰুইছোঁ। হাই ফ্ৰেণ্ডছ, আজি নেক্সট ডে হয়, কালি গধূলিৰ পৰা আৰু ভিডিঅ' কৰা হোৱাই নাছিল, এতিয়া ৰাতিপুৱা 9টা বাজিছে আৰু মই ৰাতিপুৱা কামখিনি সকলো হৈ গ'ল, এয়া বিছনাও ঠিক কৰিলোঁ, লগতে চাহ পানীও খালোঁ, আৰু কাপোৰ অকণমান আছিল সেইখিনিও ধুই দিলোঁ। এয়া কাপোৰখিনি মই বাৰাণ্ডাতে এনেকৈ মেলি দিলোঁ, যিহেতু বাহিৰত কাপোৰ ধোৱা সময়ত বৰষুণ দি আছিল, সেইকাৰণে মই এইখিনি বাৰাণ্ডাতে মেলি দিলোঁ। আৰু আম্মাই কালি মোৰ কাৰণে গিফ্ট আনিলে, কি আনিলে দেখাইছোঁ বাৰু আপোনালোকক। মোৰ কাৰণে বেগ আনিলে, এইটো এটা বেগ, এইটো মোৰ বহুত ধুনীয়া লাগিছে, কালাৰটো চাওকচোন কিমান ধুনীয়া, এইটো
কালারটো বহুত মরম লাগা। ৰব খুলি দেখাই আছো, এইটো লগতে আৰু এটা আনিছে, এইটো এইটোও বহুত ধুনীয়া লাগিছে কালাৰটো। আৰু ভাবিছোঁ ভিডিঅ'টো ইমানতে সমাপ্ত কৰোঁ, আৰু বেছি দীঘলীয়া নকৰোঁ। যদি ভিডিঅ'টো ভাল লাগিছে প্লিজ লাইক শ্বেয়াৰ আৰু ছাবস্ক্রাইব কৰি দিব, আৰু ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। বাই।